ষ্টুডিওত মই জানো উৎকট গৰমৰ মাজতে ৰাজ্যবাসীলে হকা কেন নিখা ৰাজ্যৰ বিভিন্ন প্ৰান্ততে প্ৰচণ্ড বৰষুণ ৰূপহীয়াতৰ বিভিন্ন প্ৰান্ত মুখলা বৰষুণ আৰু বৰষুণৰ বাবে বিভিন্ন প্ৰান্তত ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা লৈছো মুহূৰ্তৰ সবিশেষ যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে আৰু 27 জুন পৰ্যন্ত ৰাজ্যত প্ৰচণ্ড বৰষুণৰ সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে তেনেস্থলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত নিখা প্ৰচণ্ড বৰষুণ ৰূপহীয়াতৰ কেইবাটাও প্ৰান্তত মুখলধাৰ বৰষুণ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মুখলধাৰ বৰষুণৰ বাট থকা দেখিবলৈ পোৱা গৈছে হঠাৎ অহা বৰষুণত বিপৰ্যস্ত জনজীৱন এতিয়া নিশাৰ ভাগত ৰাজ্যৰ বিভিন্ন প্ৰান্ততে প্ৰচণ্ড বৰষুণ বিভিন্ন ঠাইত হৈছে বান মুঠৰ ওপৰত ৰাজ্য পুনৰ বতৰে এনেদৰে কাল ধাৰণ কৰিছে আৰু বিভিন্ন প্ৰান্তত প্ৰচণ্ড বৰষুণ ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান বিভিন্ন প্ৰান্তত বৰষুণৰ বাবে বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰ 27 জুনলৈ অৰ্থাৎ আজিৰ দিনটোলৈ সতৰ্কবাণী জাৰি কৰিছিল কেইবাখনো জিলাক লৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছিল আন কেইবাখনো জিলাক লৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছিল আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ সেই সতৰ্কবাণী অনুসৰি নিশা ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড বৰষুণ এয়া ৰূপহীয়াতৰ বৰষুণ ৰূপহীয়াতৰ বিভিন্ন প্ৰান্ততেই প্ৰচণ্ড বৰষুণ আৰু লগতে বৰষুণৰ বাবে বিভিন্ন প্ৰান্তত আনকি বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী অনুসৰি ৰাজ্য প্ৰান্তে প্ৰান্তে এতিয়া যথেষ্ট বৰষুণ আপোনাৰ অঞ্চলত বৰ্তমান বতৰ কেনেকুৱা সেয়া আপুনি কমেণ্ট কৰি জনাব পাৰিব এফালে ৰাজ্যত প্ৰচণ্ড গৰম ৰাজ্য প্ৰান্তে প্ৰান্তে উৎকট গৰম আৰু গৰমৰ মাজতে এতিয়া ৰাজ্য প্ৰান্তে প্ৰান্তে প্ৰচণ্ড বৰষুণ বিভিন্ন প্ৰান্তত এইদৰে প্ৰচণ্ড বৰষুণ হঠাৎ অহা বৰষুণৰ বাবে সমস্যাত ভুগিবলগীয়া হৈছে এতিয়া সাধাৰণ জনতা যিহেতু ৰাজ্য প্ৰান্তে প্ৰান্তে এতিয়া প্ৰচণ্ড বৰষুণ ৰূপহীহাতত বিভিন্ন প্ৰান্ততে এতিয়া যথেষ্ট বৰষুণ পৰা দেখিবলৈ পোৱা গৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পিছতে যিটো কেইবাখনো জিলাক লৈ এলাৰ্ট জাৰি কৰিছিল আৰু সেই এলাৰ্টৰ পিছতে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰচণ্ড বৰষুণ অব্যাহত থকা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্ততে এইদৰে বৰষুণ অব্যাহত আছে শেহতীয়াকৈ বতৰৰ যি ৰূপ বতৰৰ সেই সলনি ৰূপ দেখিবলৈ পোৱা গৈছে আৰু বতৰৰ সলনি ৰূপৰ বাবে শেহতীয়াকৈ ৰাজ্যত বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছিল বা এনে পৰিস্থিতিৰ বাবে বিভিন্ন প্ৰান্তত হাহাকাৰ অৱস্থা হোৱা দেখিবলৈ পোৱা গৈছিল জনজীৱন বিপৰ্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছিল বহু লোকৰ সমস্যাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ মাজতে যিহেতু যদিও কিছু পৰিমাণে হ'লেও বতৰ ফৰকাল হৈছিল বা ৰাজ্যত গৰম যথেষ্ট বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছিল তাৰ মাজতে আৰু সেই উৎকট গৰমৰ মাজতে এতিয়া ৰাজ্যবাসীলৈ পুনৰ সকাহ কিয়নো ৰাজ্যত পুনৰ প্ৰচণ্ড বৰষুণ বিভিন্ন প্ৰান্ততে নিশাৰ ভাগত প্ৰচণ্ড বৰষুণ ইতিমধ্যে বিভিন্নজনে কমেণ্টত জনাইছে আপুনিও কমেণ্ট কৰি জনাব পাৰিব আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা গৰম নে আপোনাৰ অঞ্চলতো বৰষুণ দিছে সেয়া আপুনি কমেণ্ট কৰি জনাব পাৰিব ইতিমধ্যে নৱজ্যোতি মহোদয়ে কৈছে যে চামগুৰিতো ধাৰাসাৰ বৰষুণ দি আছে ৰূপহীহাট চামগুৰিত যথেষ্ট বৰষুণ ৰূপহীহাটৰ বিভিন্ন প্ৰান্ততো যথেষ্ট বৰষুণ নিশাৰ ভাগত এইদৰে যথেষ্ট বৰষুণ পৰা দেখিবলৈ পোৱা গৈছে বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু সতৰ্কবাণী জাৰি কৰিছিল কেইবাখনো জিলাক লৈ আনকি য়েল্ল' এলাৰ্ট পৰ্যন্ত জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ সেই সতৰ্কবাণী অনুসৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া প্ৰচণ্ড বৰষুণ বিভিন্ন প্ৰান্তত বৰষুণ দি আছে চামগুৰিতো ধাৰাসাৰ বৰষুণ চুলমান ইছলামে কৈছে কলিয়াবাৰতো বৰষুণ বুলি কমেণ্ট কৰিছে বঙাইগাঁৱত বৰষুণ নাই বুলি চিৰাজুল হকে কমেণ্ট কৰিছে দিগন্ত ৰাজবংশীয়ে বাক্সাত বৰষুণ নাই বুলি কৈছে কিন্তু চামগুৰিত বৰষুণ দি আছে বুলি কমেণ্টত জনাইছে ৰেজুৱালীয়ে নলবাৰীত নাই বুলি কৈছে চামগুৰি ৰূপহীহাট কলিয়াবৰ বিভিন্ন প্ৰান্তত কিন্তু নিশাৰ হোৱাৰ লগে লগে যথেষ্ট বৰষুণ পৰা দেখিবলৈ পোৱা গৈছে কি বতৰ বিজ্ঞান কেন্দ্ৰই অন্ততঃ আজিৰ দিনটোক লৈ সতৰ্কবাণী জাৰি কৰিছিল বা 27 জুন পৰ্যন্ত যিহেতু পূৰ্বে সতৰ্কবাণী জাৰি কৰিছিল কেইবাখনো জিলাক লৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰই আৰু সেই সতৰ্কবাণী অনুসৰি এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰষুণ পৰা দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগত ৰাজ্যৰ বিভিন্ন প্ৰান্ততে প্ৰচণ্ড বৰষুণ জামেলুল হকে কৈছে ৰহাত যথেষ্ট বৰষুণ বুলি কমেণ্ট কৰিছে বি চৌধুৰীয়ে কৈছে বাক্সাত বহুত গৰম বুলি কমেণ্ট কৰিছে বিভিন্ন প্ৰান্তত যদিও গৰম আন কিছু প্ৰান্তত নিশাৰ ভাগত এতিয়া বৰষুণ পৰা দেখিবলৈ পোৱা গৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী অনুসৰিয়েই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া প্ৰচণ্ড বৰষুণ আৰু বৰষুণৰ বাবে বিভিন্ন প্ৰান্তত বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে কিছু কিছু প্ৰান্তত যথেষ্ট সমস্যাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে পংকজ বৰাই কৈছে কামপুৰত বৰষুণ দি আছে কামৰূপত বৰষুণ ৰহাত বৰষুণ কলিয়াবৰত বৰষুণ ৰূপহীহাটত বৰষুণ চামগুৰিত বৰষুণ মুঠৰ ওপৰত বিভিন্ন প্ৰান্ততে এতিয়া যথেষ্ট বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অব্যাহত আছে মুখলধাৰ বৰষুণ আৰু শেহতীয়াকৈ বতৰ ৰূপ এনেদৰে সলনি হৈ থকা দেখিবলৈ পোৱা গৈছে প্ৰথমে যদিও বতৰৰ কাল ৰূপৰ বাবে কেইবাদিনলৈ বতাহ বৰষুণৰ বাবে আনকি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত কিন্তু বৰষুণৰ পিছতে বৰষুণ কমাৰ পিছতে উৎকট গৰম দেখিবলৈ পোৱা গৈছে আৰু উৎকট গৰমৰ পিছত এইবাৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে যথেষ্ট বৰষুণ বৰঠাল অঞ্চলতো বৰষুণ দি আছে বুলি মুনমিধি শৰ্মাই কমেণ্টত জনাইছে মুঠৰ ওপৰত বিভিন্ন প্ৰান্তত এতিয়া যথেষ্ট বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে